মই এখন ঘৰলৈ বিয়া হৈ অহা আজি প্ৰায় 10 বছৰেই হ'ল। এই 10 বছৰত আমি এনেকুৱা এটা দিন পাৰ কৰিছিলোঁ যিটো দিনত আমাৰ ঘৰত ভাত খাবলৈ চাউলো নাছিলে, কিন্তু আজি ভগৱানৰ কৃপাত আমি বহুতেই সুখী। ভগৱানে দিয়া মানে সম্পত্তি বুলি পেলাই এখন স্কুটি আছে নিজৰ, লগতে মানুহজনে খেতি কৰি নিজৰ ঘৰখন চলাবলৈ কেইবিধমান নিজৰ বুলি পেলাই সম্পত্তি গঢ়িছে। যেনেকৈ সেই মেচিনটো কিনিলে, আজি এয়া ঘাঁহ কাটিবলৈ এটা মেচিন কিনি লৈ আহিছে। কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে বুলি। এইকেইদিন বতৰটো বহুতেই বেয়া। এয়া এতিয়া বাজিলে 5:00, দিনটো টিপ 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 বৰষুণেই পৰি আছে। যদিও পিছবেলা বৰষুণটো অকণমান কমকৈ পৰিছিলে, কিন্তু এতিয়া আকৌ এয়া চিপ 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 বৰষুণ পৰিব লৈছে। আনফালে আপোনালোকে ভইচ অভাৰ কৰি থাকোঁতেই চাগে বৰষুণৰ মাতেই শুনিছে। মানে এসপ্তাহ মানেই হ'ল আমাৰ এফালে সাংঘাতিক বৰষুণ। আপোনালোকৰ ফালে বৰষুণৰ খবৰ কেনেকুৱা জনাব, লগতে এয়া আপোনালোকৰ লগত যিটো কথা পাতি আছিলোঁ, আজিৰ পৰা প্ৰায় 10 বছৰ মানে 10 বছৰৰ ভিতৰত আমি সাংঘাতিক বেয়া দিন পাৰ কৰিছোঁ বুলি ক'ব পাৰি। নিজৰ বুলিবলৈ একোৱেই নাই। মই যেতিয়া বিয়া হৈ আহিছোঁ তেতিয়া মানুহজনৰ ইনকাম বুলিবলৈ একোৱেই নাছিলে, আৰু নিজৰ হাজবেণ্ডৰ যেতিয়া ইনকাম নাথাকে তেতিয়াহ'লে এজনী ঘৈণীয়েকৰ কি অৱস্থা হ'ব পাৰে আপোনালোকে হয়তো বহুতেই জানেই। ভগৱানৰ কৃপাত আমি এতিয়া বহুতেই ভালে আছোঁ, যদিও বহুতৰে তুলনাত আমাৰ একোৱেই নাই, তথাপিতো যিখিনি আছে সেইখিনিক লৈ আমি বহুতেই সুখী। মানুহজনৰ খেতি কৰিবলৈ বহুতেই হেঁপাহ, এদিন ধুনীয়া এজন খেতিয়ক হ'ব। সেই খেতিৰ মানে যিখিনি ইনকাম হয় সেইখিনিৰেই নিজৰ ঘৰখন ধুনীয়াকৈ চলাব, লগতে আৰু 10 জনক চলাই নিব। লাহে লাহে যেন আমাৰ সপোনবোৰ পূৰণ হ'বলৈ লৈছে। প্ৰথম অৱস্থাত যেতিয়া মানুহজনে খেতি কৰিছিলে, একমাত্ৰ 1200 টকা হাতত লৈ পেলাই সুদলে আনি সেই টকাৰে খেতিৰ আৰম্ভণি কৰিছিলে, কিন্তু ভগৱানৰ কৃপাত এতিয়া বৰ্তমান মানে বহুতেই ভালে আছোঁ। নিজৰ বুলিবলৈ এখন যিয়েই নহওক ভঙাই হওক ঘৰ পাইছোঁ। প্ৰথম অৱস্থাত মই যেতিয়া এই ঘৰখনলৈ আহিছিলোঁ একেবাৰেই সাধাৰণ 2টা ৰুম, বাকী না পাকঘৰটো আছিলে না বাৰাণ্ডাখন আছিলে। এতিয়া মানুহজনে যেনে তেনে খেতি কৰিয়েই এয়া আজি এটা ঘাঁহ কটা মেচিন লৈ আহিছে। মানে মোৰ মাৰ ঘৰৰ পৰা দিয়া যে গৰুজনী আপোনালোকক দেখুৱাওঁ, সেই গৰুজনীৰ এতিয়া যিহেতু সিহঁতৰ জনসংখ্যা বাঢ়িছে, গতিকে মানুহজনে প্লেনিং কৰি আছে যে সৰু হ'লেও গোহালি এটা বনাই গৰুকেইজনী ঘৰতে ৰখাৰ ব্যৱস্থা কৰিব। আমাৰ এফালে সাংঘাতিক চুৰৰ উৎপাত, গতিকে সেয়া খেতি কৰি থাকোঁতে হাতত পইচা থাকোঁতে কেইটামান ইটাও কিনি থৈ দিছিলে মানুহজনে, লগতে অলপমান কাঠো কিনি থৈ দিছিলে গোহালি এটা বনাম বুলিয়েই। বাৰু ঘৰখন ভঙাই হওক যেনেকৈ আমি চলি যাম, কিন্তু গৰুকেইজনী যদি নিৰাপদে ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে সিহঁতৰ অসুবিধা হ'ব, লগতে সিহঁতৰ কষ্ট হ'ব বুলি ভাবিয়েই সেয়া মানুহজনে সাঁচতীয়া কেইটামান পইচাৰে ঘাঁহ কাটিবলৈ এটা মেচিন লৈ আহিছে। এই মেচিনটোত যে ঘাঁহ আৰু খেৰ যদি আমি ধুনীয়াকৈ সুমুৱাই দিওঁ তেতিয়াহ'লে টুকুৰা টুকুৰকৈ ধুনীয়াকৈ সেই বস্তুখিনি গৰুৱে খাবলৈ সুবিধাকৈ ওলাই আহিব। আপোনালোকে হয়তো বহুতেই জানেই এনেকুৱা এটা দিন আছিলে আমাক বহুতে যে আমাৰ দুখৰ সময়খিনিত ৰং চাইছিলে, কিন্তু ভগৱানে যদি আমাৰ লগত থাকে তেতিয়াহ'লে কোনেও হাঁহি একো কৰিব নোৱাৰে। গতিকে মই সদায় ভগৱানক বিশ্বাস কৰি আহিছোঁ। আমাক যদি ভঙা ঘৰখনতেই ভগৱানে ৰাখিছে তেতিয়াহ'লে মই ভগৱানকো এনেকৈ আমাৰ লগতে ৰাখিছোঁ, সেয়া আপোনালোকক মই দেখুৱাওঁৱেই। থাপনাভাগ মই তাতেই ৰাখিছোঁ, প্ৰতিদিনাখনেই ৰাতিপুৱা সন্ধিয়া ধূপ জ্বলাওঁ, ধুনীয়াকৈ শুদ্ধ দেহাৰে শুদ্ধ মনেৰে পূজা কৰোঁ। এনেকুৱা এটা দিনো পাৰ কৰিছোঁ যেতিয়া আমাৰ ঘৰত আলহী এটা আহে, চাহ দিবলৈ এটা কাপ বাচন নাই, এখন চকী নাই বহিব দিবলৈ, তথাপিতো মই কোনোদিনাখনে আলহীক বেয়া পাবলৈ দিয়া নাই, আলহীক সেই কথাটো অনুভৱ কৰিবলৈ দিয়া নাই। আলহীয়ে হওক বা কোনোবা ঘৰৰ মানুহেই হওক, য'ৰ পৰা যেনেকৈ নহওক ধুনীয়াকৈ মিলাই মেলি তেওঁলোকক শুশ্ৰূষা কৰিবলৈ চেষ্টা কৰিছিলোঁ। গতিকে যিমানেই যি বেয়া দিন নাহক কিয়, আমি পাৰ কৰিছিলোঁ বাবেই এতিয়া হয়তো ভগৱানে আমাক চকু মেলি চালে। বাৰু যি কি নহওক, আজিৰ ভিডিঅ'টো ইমানখিনিতেই সামৰোঁ বুলি ভাবিছোঁ। বহুতে হয়তো মোৰ কথাখিনি শুনি পেলাই হাঁহিব বা